বাক্সা জেলার ভারত ভূটান সীমান্তর দিল্লীরাম অধিকারী নামৰ এগৰাকী ব্যক্তি ঠকুৱাৰ উদ্যোগ স্থাপন কৰি তেওঁ স্বাৱলম্বিতাৰ যে বাট এই বাট মুকলি কৰি লৈছে। মই এই যি ঠকুৱা উদ্যোগ এই উদ্যোগটো প্ৰথমে দেখুৱাব বিচাৰিছোঁ। এনেধৰণে তেওঁ ডি আই চিৰপৰা ঋণ লৈ বৰ্তমান এটা মেচিন কিনি আনি এই যি পৰিত্যক্ত ঠকুৱা আমাৰ অসমৰ যি বাৰীত বস্তিত যি পৰিত্যক্তভাৱে যি ঢকুৱা তামোলৰ ঢকুৱা পোৱা যায় এই ঢকুৱাৰ পৰা তেওঁ বাচন বৰ্তন তৈয়াৰ কৰি স্বাৱলম্বিতাৰ পথ মুকলি কৰি লৈছে। মোৰ লগত দিল্লীৰাম যি অধিকাৰী আছে, মই তেওঁৰ পৰা জানিব বিচাৰোঁ, দাদা আপুনি ক'ত কেনেধৰণে প্ৰথমে প্ৰশিক্ষণ ল'ব? নমস্কাৰ, নিউজ চেনেললৈ মোৰ আটাই ধন্যবাদ থাকে। মই এইটো ট্ৰেইনিংটো বৰপেটাত এটা তামোল প্লেট ইণ্ডাষ্ট্ৰি আছে, তাতে যাই মই দুই এদিন ট্ৰেইনিং লৈছোঁ। আৰু তাৰ লগতে ভ্ৰমণকাটাতো এটা ইণ্ডাষ্ট্ৰি আছে তামোল প্লেট, মই ট্ৰেইনিং লৈছোঁ। আৰু মই ডি আই চি বাক্সা ডিষ্ট্ৰিক্টৰ জৰিয়তে লোন লৈ কেন্দ্ৰা বেংকৰ জৰিয়তে কেন্দ্ৰা বেংক মুছাফৰপুৰ শাখাৰ জৰিয়তে মোক এই লোনটো কৰি দিলে। তাৰ বাবে মই এতিয়া আপুনি কি কি মানে প্ৰস্তুত কৰি আছে? এতিয়া মই তামোল প্লেটৰ ঢকুৱাৰ পৰা প্লেট তৈয়াৰ কৰি আছোঁ। এটা তিনিটা ধৰণৰ মোৰ এটা ডাইচ আছে, এই ডাইচৰ এতিয়া তিনি ধৰণৰ ডাইচ মানে প্লেট হৈ আছে। এই বস্তুবিলাক ক'ত বিক্ৰীৰ কাৰণে আপুনি চাই? এতিয়া বৰ্তমান মই বৰপেটাৰ তামোল প্লেট ইণ্ডাষ্ট্ৰি আছে বৰপেটাত, তাতে মই দিয়াৰ কাৰণে হেৰি কৰিছোঁ, টাউন লৈ মানে লৈ লৈ যাওঁ। ঢকুৱাবিলাক ক'ৰ পৰা সংগ্ৰহ কৰোঁ? মই গাঁৱৰ বস্তিৰ পৰা, আমাৰ ইয়াতে যথেষ্ট তামোল বাৰী আছে, তামোল বাৰীৰ পৰা মই তামোল মানে ঢকুৱা সংগ্ৰহ কৰোঁ। ঢকুৱাবিলাক কিনিব লাগে, কিনিব লাগে, হয়তো বা নিজে বুটলি আনিব পাৰে লাগে। মই আৰু এই যি আপুনি প্লেট বা কাঁহী বনাইছে এইবিলাক কি ধৰণে বিক্ৰী হয়? এইটো অলপ ডাঙৰটো 5 টকা আৰু সৰু 2 টকা আৰু তাতকৈ সৰু 1 টকা বুলি বিক্ৰী হয়। বৰপেটা তেওঁলোকে কিনিব কিনিব তেওঁলোকে ইয়াৰ পৰা মানে সংগ্ৰহ কৰি দিব। আৰু কেনেকুৱা লক্ষ্য লৈছে ভৱিষ্যতে আপুনি এই উদ্যোগটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত? মই এই উদ্যোগ মানে আগবঢ়াই তাৰমানে লৈ পেলাই মানে মই যাতে এই অঞ্চলত এই ঢকুৱা যিটো ঢকুৱাৰ পৰা যিটো প্লেট হেৰি হয় সেইটো অৰ্গেনিক হিচাপে ব্যৱহাৰ হয়, তাৰ কাৰণে সমগ্ৰ বিশ্বতে এইটো মানে ঢকুৱাৰ মানে প্লেটটো চলক বা অৰ্গেনিকভাৱে এইটো মানে প্ৰচলন হওক বুলি মানে কামনা কৰোঁ। আৰু যিহেতু সকলোতে এতিয়া প্লাষ্টিকৰেই মানে ব্যৱহাৰ হয়, তাৰে মানে পৰৱৰ্তী বিপৰীতে মানে ঢকুৱাৰ যিটো প্লেট সেই প্লেটটো ব্যৱহাৰ হ'ব বুলি কামনা কৰে। হয় হয়, এইগৰাকীয়ে দিল্লীৰাম অধিকাৰী, যি দুগৰাকী ব্যক্তিয়ে সম্প্ৰতি তামোলৰ ঢকুৱাৰ বাচন বৰ্তন তৈয়াৰ কৰি তেওঁ স্বাৱলম্বিতাৰ বাট তেওঁ প্ৰশস্ত কৰি তুলিবলৈ সক্ষম হৈছে। লগতে যে প্লাষ্টিক আৰু প্লাষ্টিকৰ যি ব্যৱহাৰ, এই ব্যৱহাৰৰ পৰা সকলোকে এই ঢকুৱাৰ যি বাচন বৰ্তন প্ৰস্তুত কৰিছে সেইবোৰ ব্যৱহাৰ কৰিবলৈ তেওঁ আহ্বান জনাইছে।